লিখিনো ভালা লাগে হাজারে সিয়াহি থাকা ভাল পুয়া ন হলে মরমি মরম জানো নাসিনো ভালা লাগে নাসিনো ভালা লাগে হাজারে সিনাতি থাকো গোলা ফুল মাই রইছিলো ওই গান গো বাজাবর দিছিলো গোলা ফুল মাই রইছিলো ওই গান গো বাজাবর দিছিলো ফুলে ফুলে ফুলিলে ওই গান মনে মনে মিলিলে এয়া হৈছে মটক জনগোষ্ঠীৰ অন্যতম এক লোক সংস্কৃতি বিহু উৰুৱা পৰ্ব। আধুনিকতাৰ পৰখ নলগা একেবাৰে নিভাস ৰূপত বৰ্তমানেও নিজস্বতা ধৰি ৰখা মটক জনগোষ্ঠীৰ বিহু উৰুৱা পৰ্ব। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া চেনেহৰ ৰঙালী বিহুক বিদায় দিছে বিভিন্নজনে, কিন্তু অসমীয়া বাপতি হাঁহোন বহাগৰ বিহুটি উজনি অসমৰ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত আজিৰে পৰাহে আৰম্ভ হৈছে। ইফালে আকৌ কেইবাটাও ঠাইত বিহুক বিদায় জনোৱা পৰ্ব চলিছে ব্যাপকভাৱে। ইয়াৰে মাজত এক দুৰ্লভ দৃশ্য পৰিলক্ষিত হৈছে তিনিচুকীয়া জিলাৰ বৰুৱাহোলা গাঁৱত। পূৰ্বতে কোনো কৃত্ৰিমতা নথকাকৈ যেনেকৈ চেনেহৰ বিহুটিক বিদায় জনাইছিল, ঠিক তেনেদৰে বৰ্তমানেও কোনো জাকজমকতা আনুষ্ঠানিকতা নকৰাকৈ নিজা স্বকীয় বৈশিষ্ট্যতা ৰক্ষা কৰি এই বিহুক বিদায় জনালে। বিশেষকৈ আমাৰ পৰম্পৰাগত যিটো আমাৰ মটক জনগোষ্ঠীয় হুঁচৰি দল যিটো আছে, আমাৰ এইটো হুঁচৰি হুঁচৰি দল হয় আৰু আমাৰ অঞ্চলটো পূব উজনী চুবুৰী হয় আৰু আমি বৰুৱাহোলা গাঁওবাসী। আৰু আজি আমি সবেজনে একত্ৰিত হৈ ভালেই আৰু সকলোৱে মিলি আনন্দ মানে আমাৰ আজি প্ৰায় 11 দিনীয়া উদযাপন কৰিছিলোঁ আৰু সেই ক্ষেত্ৰত আমি সকলোৱে মিলি সমজুৱাভাৱে আমি এনেকৈ আগৰ পৰা অতীজৰ পৰা যিটো উদযাপন কৰি আহিছোঁ আৰু সেনেকৈ আমি ককাই ভাই ভনী দদাই ভতিজা সকলোৱে মিলি আমি যিটো আমাৰ পৰম্পৰাগত বিহু সেইটো সুন্দৰৰূপে প্ৰতিষ্ঠাপন কৰোঁ বুলি ভাবোঁ। এনেকৈ যাতে আমাৰ সদায় আমাৰ অসমীয়া পৰম্পৰাটো জীয়াই থাকে। নিশ্চয়কৈ আমাৰ বৃহত্তৰ বৰুৱাহোলা গাঁওখনৰ অন্যতম হৈছে আমাৰ পূব উজনী চুবুৰী আৰু এই পূব উজনী চুবুৰীয়ে আজি আমাৰ 11 দিনীয়াকৈ যি বিহু পালন কৰিলে আৰু আজি একদিন আমাৰ চুবুৰীত বিশেষভাৱে আমাৰ 11 দিনীয়া যি বিহু সামৰণি হৈছে আৰু আমি আজি ইয়াৰ সামৰাৰ পিছতে আমাৰ যিহেতু গোটেই গাঁওখন কৃষি প্ৰধান এটা অঞ্চল গাঁও হিচাপে সকলো পৰিচিত, গতিকে ইয়াৰ পিছতে আমি কৃষি কৰ্মৰ লগত জড়িত হ'ব লাগিব, সেয়েহে আমি 11 দিনত বিহু সামৰিছোঁ। আৰু ইয়াৰ লগতে আমাৰ এই বিহুখনৰ লগত আমাৰ ভালেকেইটা কিছুমান কাৰ্যসূচী আমাৰ জড়িত থাকে। বিশেষভাৱে আমাৰ এই চুবুৰীৰ উদ্যোগতে প্ৰত্যেক বছৰে আমাৰ কৰি খেল উদযাপন কৰা হয় আৰু ইয়াৰ পিছতে আমি অহা শনিবাৰে আমি কৰি খেল আমি উদযাপন কৰিবৰ বাবে আমি যাৱতীয় ব্যৱস্থাপনা কৰি ৰাখিছোঁ। গতিকে আমি এনেধৰণে আচলতে আমাৰ সমগ্ৰ আমাৰ চুবুৰীটো সকলো ডেকা জীয়ৰী বুঢ়া মেথা সকলোৱে লোক লাগি একত্ৰীকৰণ হৈ আমি যি 11 দিনীয়া বিহু পালন কৰিলোঁ আজি আমি আৰু এই অন্তিম দিনত সকলোৱে লগ ভাগি আমাৰ বিহুখন উৰুৱাৰ কাৰ্যসূচী আজি সমাপন কৰিছোঁ। পৰিৱেশ দৃশ্যমান হৈ ৰল বৰুৱাহোলাৰ পূব উজনি চুবুৰীৰ বিহুলী। এয়া হৈছে মটক জনগোষ্ঠীৰ অন্যতম এক লোক সংস্কৃতি বিহু উৰুৱা পৰ্ব। আধুনিকতাৰ পৰখ নলগা একেবাৰে নিভাস ৰূপত বৰ্তমানেও
নিজস্বতা ধরে রখা পানীতোলার বড়হলা গাঁর এই ডেকা গাভরু সকলে এতিয়া এনেদরে মটক জনগোষ্ঠীর বিহু উড়া পর্ব অনুষ্ঠিত করলে। ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকেল 18।